ভট্টাচাৰ্যী ডাঙৰীয়া আজি এই বিশেষ অনুষ্ঠানলৈ মই আপোনাক আদৰণি জনাইছোঁ নমস্কাৰ আপুনি দেখিছে আপুনি কেৱল অসমৰ শিক্ষামন্ত্ৰীয়ে নহয় আপুনি এগৰাকী প্ৰবীণ নেতা আৰু বিজেপিৰ আপুনি আপোনাৰ ৰাজনৈতিক জীৱনত বিজেপিয়ে আপুনি আৰম্ভ কৰিছে ৰাজনীতি আজি আপোনাৰ দলত যদিও বা অন্য দলৰ পৰা অহা মানুহৰ দপদপনি বেছি সেইকাৰণে আমি আপোনাৰ কথাত অলপ বিশেষ গুৰুত্ব আৰোপ কৰোঁ এতিয়া যিটো অৱস্থা হৈছে অসমত সেইটো আপুনি কিদৰে পৰ্যবেক্ষণ কৰিছে আপুনি মোৰ চিনাকিটোৱে আৰম্ভণিতে কৈছে যে মই আৰম্ভণিৰ পৰাই বিজেপি কৰি আছো মই যেতিয়া প্ৰথম ভাৰতীয় জনতা পাৰ্টীৰ যিটো ৰাজনৈতিক দৰ্শন এই দৰ্শনৰ প্ৰতি আকৰ্ষিত হৈছিলোঁ তেতিয়া যিহেতু মই এটা ৰাজনৈতিক পৰিয়ালৰ পৰা আহোঁ গতিকে যথেষ্ট অন্য দলৰ ৰাজনৈতিক নেতাসকলৰ লগতো মোৰ চা চিনাকি আছে আৰু তেখেতসকলে তেতিয়া এটা কথাই কৈছিলে যে তুমি আৰু ৰাজনৈতিক দল চিনি নাপালা নেকি ৰাজনীতি যদি কৰিবই খুজিছা তুমি কিয় এই দলটোত গ'লা এই দলটো জীৱনত কেতিয়াও অসমত কেতিয়াও ক্ষমতাত নাহে তুমি কেতিয়াও এম এল এ এম পি একো হ'ব নোৱাৰা মই প্ৰথমেই কওঁ যে মই এম এল এ এম পি হোৱাৰ সব্যাস মোৰ নাছিলে কিন্তু মই চিন্তা কৰোঁ মোৰ যিটো বিশ্বাস সেই বিশ্বাসটো হৈছে যে ভাৰতবৰ্ষৰ যিটো ৰাজনৈতিক বেকগ্ৰাউণ্ড ভাৰতবৰ্ষ সৃষ্টি হোৱাৰ যিটো ৰাজনৈতিক পটভূমি এই পটভূমিত আমি কিন্তু এছাম মানুহৰ সৈতে একমাত্ৰ এজন বা দুজন ৰাজনৈতিক ব্যক্তিৰ ৰাজনৈতিক উচ্চাকাংক্ষাক বাবে আমি কিন্তু তেখেতসকলৰ ওপৰত অন্যায় কৰিছোঁ আৰু সেইবাবেই মই অনুভৱ কৰোঁ যে মই যিটো ৰাজনৈতিক দৰ্শনত চিন্তা কৰোঁ আৰু সেই ৰাজনৈতিক দৰ্শনটোক বিজেপি দলে প্ৰতিনিধিত্ব কৰে মই সেইবাবেই বিজেপি লৈ গৈছিলোঁ আৰু গৈছিলোঁ মই ছিয়াশী চনত নাইনটিন এইটি ছিক্স আৰু তেতিয়াৰ পৰাই মই এই যিটো মোৰ ৰাজনৈতিক চিন্তাধাৰা ৰাজনৈতিক চিন্তাধাৰাটো মই পৰৱৰ্তী কেতিয়াও স সলনি কৰা নাই আৰু মই কেতিয়াও সলনি নকৰোঁ আৰু মই ভাবোঁ যে যিটো চিন্তাধাৰাক আমি প্ৰতিনিধিত্ব কৰিছোঁ সেই চিন্তাধাৰাটো সঠিক আৰু যদি সঠিক নহয় বুলি ভাবিলোঁ হয় তেতিয়াহ'লে মই দলতে নাথাকিলোঁ হয় মই সেই কথাটোলৈ যোৱা নাই মই সম্প্ৰতি অসমত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এখন চৰকাৰেতো এটা দলীয় স্বাৰ্থৰ কথাই নহয় এটা সামগ্ৰিকভাৱে জনসাধাৰণৰ স্বাৰ্থ ৰক্ষাৰ তেওঁলোকে শপত লৈ চৰকাৰ গঢ়ে আৰু ৰাইজে সেই আশাৰে ভোট দিয়ে গতিকে আজি যিটো পৰিস্থিতি হৈছে এটা মুকলি প্ৰতিবাদ হৈছে অগণন মানুহ তাত সমবেত হৈছে বহু ডাঙৰ ডাঙৰ ঘটনা ঘটিছে আৰু তাক যিধৰণে চৰকাৰে প্ৰশাসনিকভাৱে তাৰ যিধৰণে মুখামুখি হৈছে বা যিধৰণে প্ৰত্যাহ্বান জনাইছে তাত এটা গণতান্ত্ৰিক চিন্তা চেতনা প্ৰতিফলিত হোৱা নাই বুলি সচেতন মহলে অনুভৱ কৰে এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে আপুনি অনুভৱ নকৰেনে যে এই গোটেই পৰিস্থিতিটো চম্ভালি লোৱাত ক'ৰবাত ব্যৰ্থতা আছে মইতো ভাবোঁ যে আৰু দৃঢ়তাৰে সৈতে এই পৰিস্থিতিটো চম্ভালাৰ প্ৰয়োজন আছে কিয়নো আপুনি যিটো বেকগ্ৰাউণ্ড দেখুৱাই আছে এই বেকগ্ৰাউণ্ডৰ যিসকল ব্যক্তি আছে তেখেতসকলৰ পৰিচয়খিনি আপুনি লওকচোন অসমত ভাৰতীয় জনতা পাৰ্টীৰ ক্ষমতাত অহাটো বহুতো পক্ষই হজম কৰিব পৰা নাই এতিয়ালৈকে পৰা নাই আৰু সেইবাবে তেখেতসকলে এই চৰকাৰখনক অস্থিৰ কৰিবলৈ এটাৰ পিছত এটাকৈ তেখেতসকলে ইছ্যু বিচাৰি আছে আপুনি মনত পেলাওক আজিৰ পৰা ডেৰ বছৰমান আগতে ভূমি হস্তান্তৰৰ কথাটো যেতিয়া আহিছিল এই ভূমি হস্তান্তৰৰ বিষয়টো লৈ পেলাই অসম কিমান উত্তালিত কৰি তুলিছিলে আজি কোনোবা এজনৰ মুখত এবাৰো আপুনি ভূমি হস্তান্তৰৰ কথাটো লৈ এটা মোক শেষ কৰিব দিয়ক নাই নহয় মোক শেষ কৰি ল'ব শেষ কৰিব লাগিব আহিছোঁ মই তাৰিখত আপুনি উত্তৰ পূৰ্বাঞ্চলৰ মুখ্যমন্ত্ৰীসকল ৰাজনৈতিক দল জাতীয় সংগঠন আপোনাৰ উকিল সন্থা পৰ্যন্ত শিল্পী সমাজ পৰ্যন্ত সেই কথাটোৰ লগত আজিৰ কিছু চৰিত্ৰগত পাৰ্থক্য আছে গতিকে আপুনি আজি ক'ব খোজে নেকি যে গোটেই মানুহবিলাকে চৰকাৰখনক অস্থিৰ কৰিবৰ কাৰণেহে আন্দোলনত জঁপিয়াই মই আপোনাক কওঁ অসমত মই আন্দোলন বহুত দেখিলোঁ মই সেই আশীৰ দশকত যেতিয়া ছাত্ৰ আছিলোঁ তেতিয়া ময়ো মোৰ জীৱনৰ ছটা বছৰীয়া আন্দোলনৰ নামতে ত্যাগ কৰিছোঁ মই তেতিয়া দিল্লীলৈ পঢ়িব গুচি যোৱা নাই মই হয়তো পঢ়িব গুচি গ'লো হয় মইতো ইয়াতে থাকি ইয়াতে মই শিক্ষা গ্ৰহণ কৰিছোঁ গতিকে সেই সময়ত মানুহখিনিয়ে সেই সময়ত মানুহখিনিয়ে যিটো আশা আকাংক্ষা লৈ পেলাই অসমৰ এই সংগ্ৰামখনত নামিছিলে পৰৱৰ্তী সময়ত সেইটো বাৰু তেখেতসকলৰ নেতৃত্বৰ কাম কাজত আপুনি প্ৰতিফলিত হোৱা দেখিছেনে সেইকাৰণে ৰাইজে তেওঁলোকক বিদায়ো দিলে আৰু তাৰ পৰৱৰ্তী সময়ত আকৌ ফিৰাই লৈ আহিছে কিয়নো তিৰাশী চনত তিৰাশী চনত হিতেশ্বৰ শইকীয়াক আজি যিটো শব্দ খুব প্ৰায়ে মই দেখা পাওঁ লেই লৈ চেই চেই কৰা বুলি কয় সেইটো কৰাৰ পিছত আকৌ পৰৱৰ্তী সময়ত হিতেশ্বৰ শইকীয়াকে ফিৰাই লৈ আহিছে আজিতো মই দেখিছোঁ যে কংগ্ৰেছৰ নেতৃত্বই আজি অসম বিধানসভাত মই হাঁহিমিনে কান্দিম ভাবিছোঁ আজি অসম বিধানসভাৰ মজিয়াত কংগ্ৰেছৰ এজন এম এল এ কৈছে পবিত্ৰ সংগঠন ভটছা জী ডাঙৰে এইবোৰ হৈ থাকে আমি সাংবাদিক হিচাপে আমি দেখিলোঁ চাওক আপোনালোকৰ নেতাৰো আমি ভিডিঅ' দেখাব পাৰোঁ য'ত মুছলিম দুখনেৰে তেওঁলোকে পৰিস্থিতি গৰম কৰি পেলাইছিলে আজি হিন্দুৰ কাৰণে চকুলো টো কিছে এইবোৰ কথা ক'লে দীঘলীয়া হ'ব মই এতিয়া মোৰ কথাটো এটাই যে তাৰমানে আপুনি ক'ব খোজে নেকি যে গোটেই মানুহবিলাকে যি বিৰোধিতা কৰিছে এই গোটেই কথাটো ভুল মই আহোঁতেই মই কৈছোঁ আপোনাক ময়ো কৈছোঁ যে মই সোঁতৰ বিপৰীতে নাও চলোৱাৰ অভিজ্ঞতা মোৰ আছে মোৰ জীৱন ভুল নেকি কি গোটেই যে মানুহবিলাকে প্ৰতিবাদ কৰিছে এইটো ভুল এইটো সময়ে উত্তৰ দিব কিয়নো আজি যিটো পৰিস্থিতি আছে এই পৰিস্থিতিটোত আপুনি কোনো মইতো অনুভৱ কৰোঁ যুক্তিযুক্ততাতকৈ আৱেগটো বেছি আগত অনা হৈছে তাৰমানে গোটেই আন্দোলনটো আৱেগিক আৱেগিকটো আৱেগেতো গোটেই আন্দোলনটোক এই আন্দোলনটোক এই আন্দোলন যুক্তি নাই যুক্তি নাই বুলি মই পোৱা নাই কিন্তু এই আন্দোলনটোক আৱেগেতো পৰিচালিত কৰি আছে জাতীয় আন্দোলনটাকতো আৱেগে পৰিচালিত তেতিয়াহ'লে তেতিয়াহ'লে

একত ৰচনা সকলোৱে মানি ল'লে সামগ্ৰিকভাৱে কোনে মানিছে আমি মনা নাই আপোনালোকৰ অমিত শ্বাহে সৰু সিদিনা এন আৰ চি ছেকেণ্ড পাৰ্ট তোলাতে প্ৰাণ বুলি ক'লে অসম চুক্তি কি ক'লে ক'লে তেখেতে কৈছে যে অসম চুক্তিৰ অধীনত যিখিনি কাম হ'ব লাগিছিল সেইখিনি হ'ব লাগে সঠিকভাৱে অটল বিহাৰী বাজপেয়ীয়ে সমৰ্থন কৰিছিলে অসম চুক্তিক কেতিয়া কোনদিনা এজন শ্ৰদ্ধা এজন ব্যক্তিৰ নামত যেতিয়া এটা আপুনি এটা মন্তব্য দিলে আপুনি মোককে বিজেপিয়ে অসম চুক্তি সমৰ্থন কৰা নাই মই এইটো কথাই ক'ম যে ঊনৈছশ একাৱন্ন চন আমাৰ যিটো সংবিধান আছে সংবিধানত ঊনৈছশ একাৱন্ন চন আছিলে ঊনৈছশ একাৱন্ন চনৰ পৰা ঊনৈছশ এসত্তৰ চনলৈকে তেখেতসকলক কোনে অধিকাৰ দিছিলে যে তেখেতসকলে এটা কলমৰ খোচাত তেখেতসকলে বিছ বছৰ তেখেতসকলে ইমান দিনত আৰু আপোনালোকৰ এজন মন্ত্ৰী অসম চুক্তিৰ দায়িত্বটো আছিল দহ বছৰ হয় কেতিয়াবা বিৰোধিতা কৰিছিল নেকি অসম চুক্তি নিঃসন্দেহে কৰিছে আমি সদায় মই যিটো ৰাজনৈতিক দৰ্শনৰ বিশ্বাস প্ৰস্তাৱ আছে লিখিত কিবা আছে আমি ঊনৈছশ একাৱন্ন চনৰ যিটো এই গোটেইখিনি বিদেশীক স্বদেশীক কৰি দিয়া হ'ল সেই সম্পৰ্ক আমাৰ বিৰোধিতা আছে আপুনি আমাৰ যেতিয়া

মোৰ কাৰণে অন্ততঃ বাইবেল নহয় ঠিক আছে বহুতৰ কাৰণে নহয় আৰু এখন দলিল এটা সময়ত সময় আৰু পৰিস্থিতিৰ লগে লগে সময়ৰ সূত্ৰত কিন্তু সেইবোৰৰ কোৰ্চ কাৰেকশ্যনৰ প্ৰয়োজন হৈ পৰে আৰু মই ভাবোঁ যে অসম চুক্তিখনত তেনেকুৱা ধৰণৰ পৰিৱৰ্তনৰ প্ৰয়োজন আহি সেই কথাবিলাক অস্বীকাৰ কৰা নাযায় এইটো এটা বিতৰ্ক বহুত আগতে হৈছে

সেইটো মোৰ কাৰণে গ্ৰহণযোগ্য অসম চুক্তি ভাৰতবৰ্ষৰ সকলো অন্য ৰাজ্যত এটা নিয়ম হ'ব অসমৰ ক্ষেত্ৰত এটা নিয়ম হ'ব সেইটো মোৰ কাৰণে গ্ৰহণযোগ্য অসম চুক্তি মই কৈছোঁৱে যে মই তাৰ বাহিৰে আপুনি মোক যিমানেই নুসোধক নেমানো বুলি কথা মই কৈছোঁ যে ভাৰতবৰ্ষ অন্য ৰাজ্যৰ কাৰণে এটা নিয়ম হ'ব আৰু অসমৰ কাৰণে এটা নিয়ম হ'ব সেইটো মোৰ কাৰণে গ্ৰহণযোগ্য নহয় আৰু মোৰ কাৰণে কোনো এখন দলিল কেতিয়াও ইট কেন বি এ বাইবেল আপুনি এগৰাকী অধিবক্তা এইটো বুজা গ'ল যে আপোনালোকে অসম চুক্তি কোনো কাৰণতে মানি নলয় আপুনি এগৰাকী বিশিষ্ট অধিবক্তা বহুত ন্যায়ালয়ত এইবোৰ যুঁজ চলিও আছে আৰু এতিয়া শেষ পৰ্যায়ত উপনীত হৈছে যে এই বিধেয়কখন গৃহীত হ'বনে নহয় বা হ'লে কি হ'ব নহ'লে কি হ'ব ইত্যাদি তা আপুনি কি ভাবে যে বিধেয়কখন গৃহীত হ'ব বিধেয়কখন গৃহীত নোহোৱাৰ কোনো কাৰণটো মই দেখা নাই ৰাজ্যসভা ৰাজ্যসভাতোতো মই কোনো কাৰণ দেখা নাই কংগ্ৰেছৰসকলে এটা স্থিতি লৈছে কিন্তু উইল ডেট টেক দেট ষ্টেণ্ড ইন ৰাজ্যসভা দেউল নট অঁ তাত ৰাজ্যসভা তেওঁলোক মানে নলয় কিয় নলয় বুলি ভাবে আপুনি ৰাজনৈতিক ৰাজনৈতিক আৰু যদি লয় যদি লয় তেতিয়াহ'লে ইট উইল ফলছো তেতিয়াহ'লে আপুনি অসমৰ ভৱিষ্যত এই যে ধৰক উত্তৰ পূৰ্বাঞ্চলৰ এটা মঞ্চ হ'ল বিভিন্ন ঠাইত আপোনালোকৰ লগত এটা সংঘাত আহিছে এই পৰিপ্ৰেক্ষিতত অসমৰ ভৱিষ্যতক আপুনি কি ধৰণে চাইছে মই জীৱনত উত্থান আৰু পতন বহুত দেখিছোঁ যেতিয়া অসম আন্দোলন চলিয়ে আছিল মোৰ দেউতাই আপুনি জানে মোৰ দেউতাই প্ৰথম আঞ্চলিকতাবাদী দল কৰিছিল পৰৱৰ্তী সময়ত নাইণ্টিন চেভেণ্টি চেভেনত এইটো জনতা পাৰ্টিত মাৰ্চ হৈছিল আৰু সেই সময়ত তেখেত জনতা পাৰ্টীৰ সভাপতি থকাৰ কাৰণে আমাক এঘৰীয়া কৰি থৈছিলে অসম আন্দোলনৰ লগত জড়িত ব্যক্তিসকলে পৰৱৰ্তী সময়ত যিসকলে আমাক এঘৰীয়া কৰি থৈছিলে সেইসকলে পৰৱৰ্তী সময়ত আহি আকৌ সৰ্বভাৰতীয় দলতে যোগদান দিছে গতিকে মই অসমৰ ৰাজনীতিত কৈছোঁৱে মই বহুতো পৰিৱৰ্তন তেনেকুৱা ঘটনা সদায় হয় তাৰমানে আপুনি এতিয়া ধৰি লৈছে যে এইবোৰ একো নহ'ব একো নহয় আৰু বিজেপিয়ে থাকিব আৰু বিজেপিৰ জয়যাত্ৰা সময় কৈছোঁ যে সময়ে সকলো প্ৰশ্নৰে উঠে বিজেপিৰ জয়যাত্ৰা অব্যাহত থাকিব বিজেপিৰ জয়যাত্ৰা আমি বিকাশ কৰি আছো আৰু বিকাশৰ জয় যাত্ৰা সদায় থাকে ডাঙৰীয়া এতিয়া আমি দৰ্শকৰ ওচৰলৈ যাম দৰ্শকে হয়তো প্ৰশ্ন কৰিব পাৰে কিবা এখন নমস্কাৰ ভট্টাচাৰ্য ডাঙৰীয়া মই পবিত্ৰ বৰদামলী এগৰাকী ভৱিষ্যতৰ পশু চিকিৎসক আজি নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ ষোল্লৰ সপক্ষে আৰু বিপক্ষে দুই ধৰণেই দুই ধৰণৰ প্ৰতিবাদ চলি আছে আপোনালোকে আপোনালোকৰ চ দল আৰু চৰকাৰে বিধেয়কখনৰ সপক্ষত যথেষ্ট বহুতখিনি যুক্তি দাঙি ধৰিছে তাৰ এটা অন্যতম যুক্তি হৈছে সত্ৰৰ মাটি বেদখল মই এটা আপোনাক প্ৰশ্ন সুধিব বিচাৰিছোঁ যে দুহেজাৰ ওঠৰ চনৰ এপ্ৰিল মাহৰ দুই তাৰিখে ফণীভূষণ চৌধুৰী ডাঙৰীয়াই বিধানসভাত এটা প্ৰশ্ন সুধিছিল যে অসমত সত্ৰৰ কিমান মাটি বেদখল হৈ আছে তেতিয়া চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ উত্তৰত কৈছিল মই সম্পূৰ্ণ তথ্যখিনি মই পাহৰি গৈছোঁ মনত নাই যে প্ৰায় এহেজাৰ বিঘামান মাটি সত্ৰৰ মাটি বেদখল হৈ আছে আৰু আপোনাৰ আন এজন সতীৰ্থমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অন্যান্য কিছুমান নেতা আৰু যথেষ্ট সংখ্যক পালি নেতাই লম্ফ জম্ফ কৰি কৈছে যে অসমৰ হাজাৰ হাজাৰ বিঘা মাটি বেদখল হৈ আছে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰে ভুল তথ্য বিধানসভাত দিলে নে নে আজি আপোনালোকৰ নেতাসকলে সত্ৰৰ মাটি বেদখল হৈছে বুলি হৈছে বুলি আপোনালোকে প্ৰচাৰ চলাইছে আপোনাৰ কথাৰ পৰা মই এটা কথা স্পষ্ট হ'লো আপুনিও স্বীকাৰ কৰিছে যে সত্ৰৰ মাটি বেদখল হৈছে আপুনি এতিয়া এটা কথা কওক যে যিকোনো ধৰ্মৰে যিকোনো ধৰ্মৰে ন মই সত্ৰ বুলিয়ে কোৱা নাই কোনোবা এটা মছজিদ গীৰ্জা সকলোৰে মাটি যদি বেদখল হয় সেই বেদখল মুক্ত কৰাত আপোনাৰ সমৰ্থন আছে নে নাই নিশ্চয় আপোনাৰ প্ৰশ্নৰ উত্তৰ আপুনি নিজেই দিলে হাজাৰ হাজাৰ বিঘা হৈছে নে চৰকাৰে কৈছে চৰকাৰে কৈছে কিন্তু চৰকাৰৰ দুজন প্ৰতিনিধিয়ে দুটা বক্তব্য নহয় সেইটো সেইটো বক্তব্য নহয় চৰকাৰে কোনেও কোৱা নাই যে বেদখল হৈছে আৰু হোৱা নাই নাই কৈছে সংখ্যাটো এজনে কৈছে হৈছে এইখিনি হোৱা নাই এটা নিৰ্দিষ্ট জেগাত কৈছে আমি আমি পৰৱৰ্তী প্ৰশ্ন আহিব লাগিব নমস্কাৰ ছাৰ মোৰ নাম মঞ্জয় কুমাৰ চৌধুৰী আপোনালোকে কৈ আছে যে ইটছ অল আবাউট ডেভেলপমেণ্ট কিন্তু আমি যদি ধৰক আমাৰ ইয়াতে ৰিচৰ্চেছ বৰ্তমানে যিখিনি মানুহ আহিছে এইখিনি মানুহেছ নহয় নেকি এই যে আইনখন কোৱা হৈছে আইনখন ডু ইউ ন' ডেট ইটছ এ অল ইণ্ডিয়া এক্ট ইফ ইট ইজ এন অল ইণ্ডিয়া এক্ট ৱাই কান্ট ইউ টেক দ্য এছুৰেঞ্চেছ অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট ডেট উইল ডিষ্ট্ৰিবিউট দেম কিন্তু যিখিনি মানুহ অবৈধভাৱে আহিলে সেইখিনি মানুহৰ অনুভৱ নকৰে নেকি মাটি বেদখল হৈছে বা বহুত মানুহ আছে ইয়াত সেইখিনি চবেই মানি লৈছে আছে তাৰ তাৰ পৰিৱৰ্তে এন আৰ চিখন ক লোৱা হৈছিলে সাধাৰণ ভাষাত ক'বলৈ হ'লে এন আৰ চিখন বিদেশী খেদুৱাত আৰু কেবখন বিদেশী অনাত হ'ল এইটো মূল কথা আমাৰ কি কৈছে ভাৰতবৰ্ষৰ যি নাগৰিক সেই নাগৰিকৰ নাম সেই যিহেতু আগতে আছে মানুহখিনি মোক কেইটামান তথ্য দিয়ক আমাৰ যিহেতু আপোনালোকৰ বেলেগ বেলেগ তথ্য থাকে যে বেলেগ বেলেগ মন্ত্ৰীয়ে বেলেগ বেলেগ তথ্য দিয়ে আমাৰ হয় জিঅ্ৰাফিকেল আমাৰ এৰিয়া এতিয়া বৰ্তমান কিমান আমাৰ আছামিজ স্পিকিং মানুহ ইয়াত কিমান আছে আছামিজ স্পিকিং মানুহ বাহিৰৰ পৰা ইয়ালৈ কিমান আহিব আৰু জাতি আৰু ৰিলিজনৰ মাজত ডিফাৰেঞ্চটো মোক আপোনালোকে কওক মই আপোনাক খুব ভালকৈ বুজাই দিওঁ প্ৰথমে মোক আপুনি এটা কথা কওক কিয়নো আপুনি মোৰ প্ৰশ্নটো লওক এতিয়া মোৰ প্ৰথম কথা হ'ল যে এখন দেশৰ নাগৰিকসকলে তেওঁলোকৰ নামখিনি সন্নিৱিষ্ট কৰিব পৰাকৈ এখন যি দলিল দলিলখন বনোৱাৰ প্ৰক্ৰিয়াটো কেতিয়া আৰম্ভ হৈছিলে এন আৰ চিখন কেতিয়া প্ৰথম আৰম্ভ কৰা হৈছিলে বিজেপি ৱাজ ইন পাৱাৰ দেন অ বিজেপি ৱাজ ফৰ্ম বিজেপি আছিলে নেকি ফিফটি ওৱানখন কোনে আৰম্ভ কৰিছিলে কাৰ চৰকাৰৰ দিনত আৰম্ভ হৈছিলে কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিলে কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিলে ফিফটি ওৱানৰ পিছত পৰৱৰ্তী সময়ত এইখন দহ বছৰৰ মূৰে মূৰে এখন আপডেট কৰাৰ কথা আছিল তাৰপিছত এই তাৰ ফিফটি ওৱানৰ পৰা এই এতিয়ালৈকে দুহেজাৰ ষোল্ল চনলৈকে কেইবাৰ আপডেট কৰা হৈছে কেইবাৰ আপডেট কৰা হৈছে মোক কওক এটা সংখ্যা দুবাৰ তিনিবাৰ চাৰিবাৰ দহ বাৰ কিবা এটা হ'ব হোৱা নাই কিয় হোৱা নাই কিয় নহ'ল

তেখেতসকলে মই কিয় সুধিব নাপাওঁ ইয়ালৈ আহিব পাৰে আপোনালোকে কেনেকে কব পাৰে তেওঁলোক যে জেনুইন হেৰি তেওঁলোকে আপুনি ক'লে যে জাতি ৰক্ষাৰ কাৰণে এতিয়া আপুনি জাতি বুলি কওঁকে কাক বুজাইছে ইণ্ডিজিনিয়াছ পিপল তেতিয়াহ'লে আছুৰ লগত আছে ত্ৰিছটা সংগঠন ঊনত্ৰিছটা সংগঠন জাতীয় সংগীঠন বুলি কয় তাৰমানে আমাৰ অসমত কি টুৱেণ্টি নাইন প্লাছ ওৱান সংগ জাতি আছে নেকি আপোনাৰ অখিল গগৈৰ লগত সত্তৰটা সংগঠন থকা বুলি কয় তেওঁলোকৰ জাতীয় সংগঠন বুলি কয় বাৰম্বাৰ কয় যে সত্তৰটা জাতীয় সংগঠন আমাৰ লগত আছে তাৰমানে অসমত কি এসত্তৰটা জাতি আছে নেকি তেখেতসকল তেখেতসকল তেতিয়াহ'লে জাতি কেতিয়াৰ পৰা হ'ল যুৱা মৰ্চা জাতীয় কেতিয়াৰ পৰা হ'ল জাতিৰে আধা ঘণ্টাত শেষ কৰিব নোৱাৰি এইটো চলি আছে ক'ৰ্টত চলিছে বাহিৰত চলিছে বিতৰ্ক হৈছে হ'ব জাতিক আপুনি কিভাৱে আপুনি এগৰাকী মন্ত্ৰী হিচাপে যথেষ্ট ব্যস্ত থাকে তাৰ মাজতো আপুনি এইখিনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ